আপোনালোকক মোৰ চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ। আজি মই এটা বইল ৰেচিপি আগবঢ়াইছোঁ। ভিডিঅ'টো ভাল লাগিলে শেষত এটা লাইক কৰিবলৈ নাপাহৰিব। তেনেহ'লে বলকচোন চাওঁ কেনেদৰে বনালোঁ। এই ৰেচিপিটো বনাবৰ বাবে মই ইয়াতে এটা আলু লৈছোঁ, এটা বিলাহী লৈছোঁ, কেঁচা জলকীয়া লৈছোঁ, আদা নহৰু আৰু এচামুচ চাউলৰ গুড়ি লৈছোঁ। আদা আৰু নহৰুখিনি মই খুন্দনাত থেতেলি ল'লোঁ। গোটেই বস্তুখিনি সৰু সৰুকৈ কাটি ল'ব, তেতিয়া সিজিবলৈ বেছি সময় নালাগিব। কেৰাহীখন পাতি মই ইয়াতে 3 গিলাচ পানী লৈ লৈছোঁ। তাৰ পাছত পানীখিনি মই ভালদৰে উতলিবলৈ দিম। তাৰে পাছত মই ইয়াতে শ'ল মাছ লৈ লৈছোঁ। শ'ল মাছখিনি ভালদৰে ধুই নিমখ সানি ৰাখিছিলোঁ। মাছখিনি অলপ অলপকৈ সেকি লৈছোঁ, সেকিলে মাছৰ চব্জিখনৰ সোৱাদ বাঢ়িব। পানীখিনি উতল অহাত মই ইয়াতে কাটি ৰখা আলুখিনি দি লৈছোঁ। আলুখিনি অলপ সময়ৰ বাবে সিজিবলৈ দিম। মোৰ গোটেইখিনি মাছ ভালদৰে সেকা হৈ গ'ল। আপোনালোকৰ যদি ভাল নালাগে নেসেকিলেও হ'ব। আলুখিনি অকণমান সিজি অহাত মই ইয়াতে গোটেইখিনি বস্তু দি অলপ সময়ৰ বাবে সিজিবলৈ দিম। তাৰে পাছত মই ইয়াতে সোৱাদ অনুযায়ী নিমখ দি ঢাকন মাৰি ভালদৰে সিজিবলৈ দিম। চব্জিখিনি ভালদৰে উতলি অহাত মই ইয়াতে কাটি ৰখা কেঁচা জলকীয়াখিনি দি দিছোঁ। তাৰে পাছত মই ইয়াতে সেকি ৰখা মাছখিনিও দি দিছোঁ। তাৰে পাছত ঢাকন মাৰি 5 মিনিটৰ বাবে ভালদৰে সিজিবলৈ দিম। পাঁচ মিনিটমান পাছত মই ইয়াতে চাউলৰ গুড়িখিনি দি অলপ সময়ৰ বাবে উতলিবলৈ দিম। অলপ সময়মান পাছতেই মোৰ এই ৰেচিপিটো ৰেডি হৈ গ'ল। মই ইয়াতে মাজে মাজে আলুখিনি ভাঙি দিছিলোঁ। এনেদৰে আপোনালোকে যদি আগতে বনাই খাই পোৱা নাই, তেনেহ'লে এবাৰ বনাই খাই চাবচোন। এই বইল ৰেচিপিটো খাবলৈ বিৰাটেই সোৱাদ লাগে। আৰু মোৰ এই চেনেলটো যোনে যোনে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু যোনে যোনে কৰা নাই প্লিজ কৰি দিব। এই ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে